हेलो एवरीवन पुनर्बार मोर चेनेल आपनालोकक सकलुके स्वागतम जानाइछो आरो आजी मय बर्तमान उपस्थित आसु ओल्ड स्कूलत तो आपनालोके भिडियोटि चाइ थाकक मय आपनालोकक भितर अंखखनि देखुवाम এই কেফেখন আছে গুৱাহাটীৰ আমবাৰীত আমবাৰীটো সকলোৱে চিনিয়ে পায় থাৰ্ড ফ্লৰত হয় ৰাস্তাৰ কাষতে হয় আপোনালোকে আহিব পাৰে আৰু এইয়া চাওক চাইকেল সৰুতে যিসকলে চাইকেলত উঠি উঠি স্কুলত গৈছিল ইয়ালৈ আহিলে আপোনালোকৰ স্কুলৰ দিনলৈ মনত পৰিব তো যিসকলে স্কুলক বহুত মিছ কৰি আছে তেওঁলোকে ইয়ালৈ আহিব পাৰে আৰু কোনে কোনে এইখন কেফেলৈ আহিছে কমেণ্ট কৰিবচোন গুৱাহাটীত থকাসকলেতো নিশ্চয় আহিছে চাগে মই আজি ফাৰ্ষ্ট আহিছোঁ ভিতৰৰ পৰা কেফেখন দেখিবলৈ এনেকুৱাই কেফেখন বেছি ডাঙৰ নহয় চ' তেওঁলোকে বাহিৰত বহাৰ ব্যৱস্থা কৰি দিছে বাহিৰৰ পৰা আপোনালোকক দেখুৱাই আছোঁ আৰু আপোনালোকে ইয়াতে বহি গাড়ী মটৰ চাই চাই এনজয় মাৰিব পাৰে আৰু এইখন হৈছে মেনু মেনুখন আপোনালোকে দেখিয়ে গম পাইছে যে এইখন হৈছে শ্লেট কিছুমানে ফলি বুলিও কয় আমি ফলি বুলি কৈছিলোঁ আগতে তো এই ফলিখনতে আমি লিখিছিলোঁ পেঞ্চিলেৰে আৰু এয়া হৈছে প্ৰাইচ এইবোৰ আপোনালোকে খাব পাৰে অৰ্ডাৰ দিব পাৰে তো এইখন হৈছে মানে কিতাপ দিছে আৰু এই খুল খুল খুলেই নুখুলেচোন দেই তো এই খুলেই এইয়া চাওক কোক মিৰিণ্ডা 40 টকা এইফালৰ পৰা 160বিলাক আৰু এতিয়া আমি অৰ্ডাৰ দিছোঁ ড্ৰামষ্টিক চিকেন ড্ৰামষ্টিক হয় এয়া আৰু এতিয়া খাব লাগে ভেজ ফ্রাইড রাইস আর আছে বাটার চিকেন তো এতিয়া খাব লাগে দেখি কিনে পুরা মুখর পানি মানে জিভার পানি পড়ছে আর সো খাও এতিয়া টেস্টি